এখন হলু দোকানৰ পৰা এতিয়া ডাঙৰ শোৰুম এজন কৰ্মচাৰীৰ পৰা বৃদ্ধি তিনি জনলৈ নিবনুৱাৰ বাবে আহাৰ সঞ্চাৰ কঢ়িয়াইছে কোনে এই ব্যৱসায়ীজনৰ নাম ওম প্ৰকাশ সাহু 15 বছৰ পূৰ্বে এখন হলু দোকানৰ গৰাকী আছিল ওম প্ৰকাশ কিন্তু বৰ্তমান মৰাণৰ বামুনবাৰীৰ ওম প্ৰকাশ সাহু এজন সফল ব্যৱসায়ী সফলতাৰ পাতত দুপদ দুপে উন্নতি কৰি যোৱা ওম প্ৰকাশৰ এই সফল দিনবোৰৰ আঁৰত আছে কেৱল বন্ধন বেংক প্ৰথমে 50,000 বৰ্তমান 3,00,000 টকালৈকে বৃদ্ধি এনেদৰে বন্ধন বেংকৰ পৰা লাভ কৰা ঋণেৰে নিজে সংস্থাপিত হোৱাৰ লগতে বহু যুৱককো দিছে কৰ্মসংস্থাপন 15 বছৰ পৰা লোন বন্ধনত ললোঁ চলাই আছোঁ কৰি আছোঁ প্ৰথম এটা মোৰ পুৰণা দোকান আছিলে আগত আছে এটা পুৰণা দোকান সৰুকৈ আছিলে মই 50,000 লৈছিলোঁ 50,000 পৰা ষ্টাৰ্ট কৰিছোঁ আজি 3,00,000 টকালৈকে লোন লৈছোঁ মই ৰানিং কৰি আছোঁ চলাই আছোঁ ষ্টাফ মোৰ আগত আছিলে এজন এজনৰ পৰা এতিয়া 3 জন হ'ল 3 জনৰ পৰা এজন মেকানিক হ'ল এটা মই মেকানিক ছাৰ্ভিছো থৈছোঁ তেওঁৰো চলি আছে বন্ধন বেংক বৰ্তমান ৰাজ্যৰ লাখ লাখ লোকৰ উন্নতিৰ জখলা সফলতাৰ সাৰথি বন্ধন বেংকৰ জৰিয়তে স্বাৱলম্বিতাৰ সোণালী পথত ভৰি দিছে ৰাজ্যৰ বহু নিবনুৱাই মৰাণৰ ওম প্ৰকাশ সাহুৰ দৰে হাজাৰ উদাহৰণেৰে বন্ধন বেংক উজ্বলি উঠিছে এতিয়া সমগ্ৰ অসমতে ঈশান নিউজ এখন সৰু দোকানৰ পৰা এতিয়া ডাঙৰ শ্ব'ৰুম এজন কৰ্মচাৰীৰ পৰা বৃদ্ধি 3 জনলৈ নিবনুৱাৰ বাবে আহাৰ সঞ্চাৰ কঢ়িয়াইছে কোনে এই ব্যৱসায়ীজনৰ নাম ওম প্ৰকাশ সাহু 15 বছৰ পূৰ্বে এখন সৰু দোকানৰ গৰাকী আছিল ওম প্ৰকাশ কিন্তু বৰ্তমান মৰাণৰ বামুনবাৰীৰ ওম প্ৰকাশ সাহু এজন সফল ব্যৱসায়ী সফলতাৰ পাতত দুপদ দুপে উন্নতি কৰি যোৱা ওম প্ৰকাশৰ এই সফল দিনবোৰৰ আঁৰত আছে কেৱল বন্ধন বেংক প্ৰথমে 50,000 বৰ্তমান 3,00,000 টকালৈকে বৃদ্ধি এনেদৰে বন্ধন বেংকৰ পৰা লাভ কৰা ঋণেৰে নিজে সংস্থাপিত হোৱাৰ লগতে বহু যুৱককো দিছে কৰ্মসংস্থাপন 15 বছৰ পৰা লোন বন্ধনত ললোঁ চলাই আছোঁ কৰি আছোঁ প্ৰথম এটা মোৰ পুৰণা দোকান আছিলে আগত আছে এটা পুৰণা দোকান সৰুকৈ আছিলে মই 50,000 লৈছিলোঁ 50,000 পৰা ষ্টাৰ্ট কৰিছোঁ আজি 3,00,000 টকালৈকে লোন লৈছোঁ মই ৰানিং কৰি আছোঁ চলাই আছোঁ ষ্টাফ মোৰ আগত আছিলে এজন এজনৰ পৰা এতিয়া 3 জন হ'ল 3 জনৰ পৰা এজন মেকানিক হ'ল এটা মই মেকানিক ছাৰ্ভিছো থৈছোঁ তেওঁৰো চলি আছে বন্ধন বেংক বৰ্তমান ৰাজ্যৰ লাখ লাখ লোকৰ উন্নতিৰ জখলা সফলতাৰ সাৰথি বন্ধন বেংকৰ জৰিয়তে স্বাৱলম্বিতাৰ সোণালী পথত ভৰি দিছে ৰাজ্যৰ বহু নিবনুৱাই মৰাণৰ ওম প্ৰকাশ সাহুৰ দৰে হাজাৰ উদাহৰণেৰে বন্ধন বেংক উজ্বলি উঠিছে এতিয়া সমগ্ৰ অসমতে ঈশান নিউজ